Sirangon Bon Bikoya Hoho, Kormi Dolabot Hakromon, Bon Mafia, Sirang Ripu, Hongroki Domansolon, Bohankor Kotana, Runikata, Bonansoli Bikoya Prandol, Dalugar, Dolabot Hakromon, Dolabot Hakromon, or Bully Holt in E. Bon Kormi. Bon Mafia Akromon, Grutor Hame Honto, Bon Bikoya Prandol, Dalugar, Ahonto, Bon Kormi, Doibayon, Devnath, Jube Hussein, Riyajul Islam. আহত সারিউগোরাকিকে হাসপাতালৰ ভৰ্তি ভূমি বেৰখলত বাধা প্ৰদানৰ সময়ত বন বিভাগৰ লোকক আক্ৰমণ এছিয়া সুকৈনা বৰা অবসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলী আৰু উপবন সংৰক্ষক ভাস্কৰ ডেকাক জেৰা সিএম ভিজিলেন্সৰ পুৱাই টিনুকে হাজিৰ কৰা হয় সিএম ভিজিলেন্সৰ কাৰ্যালয়ত আয় বহিৰ্ভূত সম্পত্তিৰ গুছৰত গ্ৰেপ্তাৰ হৈছে টিনুজন তদন্তকাৰী বিষয়া পিঠকে পিঠকে আয় বহিৰ্ভূত সম্পত্তিক লৈ টিনুকে চলাই জেৰা পূৰ্বে হোৱা জেৰা তদন্তকাৰী বিষয়া সহযোগ কৰা নাছিল টিনি অভিযুক্ত হয় পূৰ্বৰ জেৰা তদন্তকাৰী বিষয়া সন্মুখত বহু তথ্য লুকুৱাইছিল টিনি অভিযুক্ত হয় পুহলৈ আহি আছে টিনি ধন কুবেৰৰ সম্পত্তিৰ তালিকা টিনি অভিযুক্ত 15 পৰা 20 কোটিৰ গৰাকী চাৰ্টাৰ্ড একাউণ্টেণ্টে টিনিৰে সম্পত্তিৰ হিচাপ কৰি আছে অবকৰলে দুটা বছৰ বাকি থাকোতে গ্ৰেপ্তাৰ হল ভাস্কৰ ডেকা উপবন সংৰক্ষক ভাস্কৰ ডেকাৰ সম্পত্তি দেখি হতবাক তদন্তকাৰী দল লাচিত নগৰত বাংলু সন্ত্ৰিক ঘৰ পাঞ্জাবাৰীটো আছে বিশাল মাটি সম্পত্তি দিল্লীটো আছে বিলাহী ফ্লেট সংসদ পুঁজিৰ কেলেংকাৰী সন্দৰ্ভত সুকন্যা বৰাক পুনৰ গ্ৰেপ্তাৰ আছে সম্ভাৱনা সুকন্যাৰ মাতৃৰ নামত আছে কামৰূপৰ আমিনগাঁও বাঘৰ বৰিত ঘৰ মাটি সুকন্যাৰ নামতো আমিনগাঁও বাঘৰ বৰিত আছে মাটি সম্পত্তি হাতিগাঁও গালিবস্তি হাতিগাঁও কাহিলিপাৰা জয়ানগৰত বিলাকী এপাৰ্টমেণ্টতো আছে বিলাকী ফ্লেট অসমত মানৱ সৰবৰাহকাৰী জাল বৰঝা বিমান বন্দৰৰ পৰা উদ্ধাৰ দিল্লীমুখী গাঁৱৰ কলেজীয়া ছাত্ৰী বিদ্যালয়ৰ পোছাকতে আছিল একাদশ শ্ৰেণী অধ্যয়নৰত ছাত্ৰী গৰাকী প্ৰেমিকৰ সৈতে বিয়া পাতিবলৈ দিল্লীলৈ যাবলৈ ওলাইছে কিশোৰী দিল্লীৰ দীপাংশু নামৰ যুৱকৰ সৈতে চিনাকি হৈছিল ফেচবুকত দীপাংশুৱে দিল্লীলৈ যাবলৈ বিমানৰ টিকট কৰি দিছিল কিশোৰী গৰাকী অসমত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ আজি দ্বিতীয়টো দিন মাজুলীৰ ভাৰজৰ ন্যায় যাত্ৰা কমলাবাৰী চাৰিআলিত আৰু জেঙেৰা মুখ তিনিআলিত ৰাহুলৰ পদযাত্ৰা প্ৰথমে আউনীআটী সত্ৰ দৰ্শন কৰে ৰাহুল গান্ধীয়ে সত্ৰাধিকাৰ পীতাম্বৰদেৱ গোস্বামী সাক্ষাৎ ৰাহুল গান্ধীৰ অসমত 25 জানুৱাৰীত অন্ত পৰিব ৰাহুলৰ ন্যায় যাত্ৰা আউনীআটী সত্ৰ ৰাহুল গান্ধীৰ সন্মুখত ভাওনাৰ প্ৰদৰ্শন কৰিলে এটি তিনি বছৰীয়া গণমানীয়ে নেবাচি চুতীয়া নামৰ শিশুটিৰ ভাওনা দেখি আপ্লুত হৈ পৰিছে ৰাহুল গান্ধী ইতিমধ্যে ছচিয়েল মিডিয়াত ভাইৰেল হৈছিল গণমানী শিশুটিৰ নিমাতী ঘাটৰ ৰাহুল গান্ধী উলংঘা কৰিছে জল পৰিবহণ আইন লাইফ জেকেট নিপিন্ধাকৈ ব্ৰহ্মপুত্ৰত ফেৰীৰে যাত্ৰা ৰাহুল গান্ধীৰ জল পৰিবহণ বিভাগৰ নিৰ্দেশনা উলংঘা কংগ্ৰেছ নেতৃত্বত ৰাহুল গান্ধীক এলিয়েন আখ্যা বিধায়িকা সুমন হৰিপ্ৰিয়া ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক লৈ তীৰ্যক মন্তব্য বিধায়িকাগৰাকীৰ ৰাহুল গান্ধী কোন গ্ৰহৰ পৰা নামি আহিছে গম নাপাওঁ বুলিও কটাক্ষ সুমনৰ ৰাহুল গান্ধীৰ ভাৰতজোৰ ন্যায় যাত্ৰাক তীব্ৰ সমালোচনা কেবিনেট মন্ত্ৰী যোগেন মোহনৰ কংগ্ৰেছ এতিয়া জনসাধাৰণৰ পৰা বহু দূৰত কংগ্ৰেছে নিজৰ দলৰ কৰ্মীকে ন্যায় দিব পৰা নাই বুলিও কটাক্ষ মোহনৰ কংগ্ৰেছৰ ন্যায় যাত্ৰাৰ বিৰুদ্ধে সৰব সাংসদ দিলীপ শইকীয়া ভূপেন বৰাক নিজৰ চিন্তাহে কৰিবলৈ আহ্বান ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক প্ৰায়শ্চিত্তৰ যাত্ৰা আখ্যা ৰাহুল গান্ধীয়ে ৰাস্তাত খোজকাঢ়িহে আছে প্ৰকৃত ন্যায় বিজেপিহে দিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সমালোচনা টংকেশ্বৰ আভাৰ লখিমপুৰত নো ফ্লাইং জোন ঘোষণা 19 আৰু 20 জুলাইত নো ফ্লাইং জোন ঘোষণা বালিদেউৰী গাঁৱৰ পৰা বৰদৈ বামলৈকে নো ফ্লাইং জোন ভাৰতজোৰ যাত্ৰাৰ ভিডিঅ' সংগ্ৰহ কৰিব নোৱাৰিব ড্ৰোনেৰে বাইহাটা চাৰিআলিত পথ দুৰ্ঘটনা ডাম্পাৰ খুন্দাত উফৰি গ'ল অল্ট' বাহন দুৰ্ঘটনাত আহত অল্ট' বাহনৰ 2 আৰোহী খুন্দা মাৰি পলায়ন ডাম্পাৰ গাড়ীখন পুনৰ আছুৰ মুখ্য উপদেষ্টা পদত সমুজ্জ্বল ভট্টাচাৰ্য গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হোৱা আছুৰ কাৰ্যনিৰ্বাহক সভাত প্ৰস্তাৱ নতুন শিক্ষানীতিৰ জৰিয়তে ছাত্ৰ সমাজক আগুৱাই নিয়াৰ সিদ্ধান্ত ৰাজ্যৰ সমস্যাসমূহৰ সমাধানক লৈ সিদ্ধান্ত কাৰ্যনিৰ্বাহকত মে জুন মাহত 6 নং দফা সন্দৰ্ভত নতুন দিল্লীত ৰাষ্ট্ৰীয় পৰ্যালোচনা চক্ৰৰ আয়োজন মাধ্যম বিতৰ্কৰ বিৰুদ্ধেও হ'ব প্ৰতিবাদ 27 জানুৱাৰী চাইকেল ৰেলী উলিয়াব আছোৱে 1 ফেব্ৰুৱাৰীত স্থানীয় ৰাইজৰ সহযোগিতাত বিক্ষোভ কাৰ্যসূচী 5 ফেব্ৰুৱাৰীত ৰণুজ পেগুৰ প্ৰতিকৃতি দাহ কৰিব আছোৱে 10 ফেব্ৰুৱাৰীত হ'ব 13 ঘণ্টা অনশন কোকৰাঝাৰ বিশেষ আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান নাবালিকা ধৰ্ষণকাৰী 20,000 টকাৰ জৰিমনাসহ 20 বছৰ সশ্ৰম কাৰাদণ্ড ধৰ্ষণকাৰী দৈমালু মুছাহাৰীক লৈ আদালতৰ ৰায় তিনিদিনীয়া কাৰ্যসূচীৰে উত্তৰ পূবত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ কেন্দ্ৰীয় গৃহমন্ত্ৰী বৃহস্পতিবাৰে শ্বিলঙত অসম ৰাইফলছৰ অপাৰেশ্যন চেণ্টাৰ মুকলি মেঘালয়ৰ পিছত তেজপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী তেজপুৰত মহাভৈৰৱ মন্দিৰ দৰ্শন কৰাৰ লগতে তেজপুৰৰ এছ এছ বিৰ প্ৰশিক্ষণ শিবিৰৰ এক অনুষ্ঠানতো অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰীগৰাকীয়ে এন ই চিৰ বৈঠকত অংশগ্ৰহণ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এন ই চিৰ দুটাকৈ কাৰ্যসূচীৰ উপস্থিত মুখ্যমন্ত্ৰী বিয়লি মিজোৰামৰ মুখ্যমন্ত্ৰী লাল দুহুমাৰ সৈতেও বৈঠক
শনিবাৰে বাথু মহাসভাৰ অধিৱেশনৰ অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। শোণিতপুৰ জিলাৰ ঠেলামৰাত হ'ল বাথু মহাসভাৰ ত্ৰয়োদশ কেন্দ্ৰীয় ত্ৰিবাৰ্ষিক অধিৱেশনৰ অংশ ল'ব মুখ্যমন্ত্ৰীয়েও। বিশ্বামিত গুৱাহাটীলৈ গৃহমন্ত্ৰী অমিত শ্বাহ, ব্ৰহ্মপুত্ৰৰ পাৰৰ উদ্যান মুকলি কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে। কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ আগমনৰ বাবে মহানগৰীত কেইবাটাও পথত বাণিজ্যিক বাহনৰ চলাচল। শনিবাৰে সৰু পজাত গৃহমন্ত্ৰী অমিত শ্বাহৰ বিশেষ কাৰ্যসূচী দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। অসমৰ অফিৰ 2551 নৱনিযুক্ত কামাণ্ডোৰ পাছিং আউট পেৰেডত অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰীয়ে। হোজাইৰ অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। গোপাল নগৰ অঞ্চলত এই ঘটনা, এটি পৰিত্যক্ত ঘৰত উদ্ধাৰ কৰা হৈছে মৃতদেহ। গৰু চুৰি কেন্দ্ৰ কৰি জাগিৰোডৰ আমলি ঘাটত উত্তেজনা, ৰাইজে আটক কৰিলে দুই গৰু চোৰক। দুয়োটা গৰু চোৰ মুজাম্মিল হক আৰু ৰুবুল আলী, ৰাইজে আৰক্ষীক গতাই দিছে গৰু চোৰক। বাক্সাৰ কদম তলৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতি। ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ বাবে ওলাই আহিল স্থানীয় ৰাইজ। দুৰ্ঘটনাৰ পিছতে এটা ডিভাইডাৰ বন্ধ কৰাক লৈ উত্তপ্ত পৰিস্থিতি। ভুৱা নথিৰে চাকৰি যোগদান কৰিবলৈ আহিল জালত পৰিল দুই মহিলা। হোজাইত স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ কৰ্মচাৰী হিচাপে যোগদান কৰিব আহিছিল দুয়োগৰাকী স্বাস্থ্য সঞ্চালকে ধৰা পেলাই জালিয়াতি। প্ৰাক্তন সাংসদ মহুৱা মৈত্ৰই এৰিলে চৰকাৰী বাসভৱন। সাংসদ পদৰ পৰা বহিষ্কৃত হৈছিল মহুৱা মৈত্ৰ। ধনৰ বিনিময়ত প্ৰশ্ন উত্থাপনৰ অভিযোগত খাৰিজ হৈছিল মহুৱাৰ সাংসদ পদ। গুজৰাটত বডোদৰাৰ হাৰ্নি হ্ৰদত নাও দুৰ্ঘটনা। বনভোজ খাবলৈ যোৱা 14 জন ছাত্ৰ আৰু 2 জন শিক্ষকৰ শৰীল সমাধি ঘটে। 10 গৰাকী ছাত্ৰ ছাত্ৰীক নিৰাপদে উদ্ধাৰ NDRFৰ। হাৰ্নি হ্ৰদত উটি গৈছিল ছাত্ৰ ছাত্ৰীৰ ভৰ্তি নাওখন। মৈৰাবাৰীত বনৰীয়া গাহৰি সন্ত্ৰাস। মৈৰাবাৰীৰ হাতীমৰীয়া গাঁৱত বনৰীয়া গাহৰিৰ আক্ৰমণত গুৰুতৰভাৱে আহত এগৰাকী মহিলা, বৃদ্ধ 2 জনকৈ লোক আহত, হাজিৰা খাতুন আৰু হেলাল উটি। ধৰ্মনগৰত যুৱকক গুলীয়া হত্যাৰ অপচেষ্টা। ধৰ্মনগৰ ৰজাপাৰাত চাঞ্চল্যকৰ ঘটনা। অভিযুক্ত আক্ৰমণকাৰী জয়চা ত্ৰিপুৰা আৰু অংক জয় ত্ৰিপুৰা। গুণাবহৰ যুঁজত কপিল কামপুৰৰ দক্ষিণ চাংচুকীৰ পথ। অনুষ্ঠিত হ'ল পৰম্পৰাগত মহ যুঁজ। মহ যুঁজ চাবলৈ ভিন্ন প্ৰান্তৰ লোকৰ আগমন। পুনৰ অভিনন্দন থিয়েটাৰে প্ৰতাৰণা কৰিলে থিয়েটাৰ আমন্ত্ৰিত কমিটি। গহপুৰৰ ৰাঙলিয়ালৰ ডাইনেমিক ইউথ ক্লাবৰ উদ্যোগত শুকুৰবাৰৰ পৰা বালিজান ছোৱালী হাইস্কুল খেলপথাৰত নাট্য দৰ্শনী প্ৰদৰ্শন কৰাৰ কথা আছে। হাইলাকান্দিত জব্দ বাৰ্মিজ গৰু ভৰ্তি ট্ৰাক। ট্ৰাকখনৰ পৰা জব্দ 14টা গৰু। জব্দ কৰা গৰুৰ বজাৰ মূল্য 30 লাখ টকা। আৰক্ষীৰ জালত ট্ৰাক চালক হুছেইন আহমেদ বৰগুণ। কুঁৱলীৰ আৱেশে ঢাকিছে ব্ৰহ্মপুত্ৰ। ঘন কুঁৱলীৰ বাবে দীৰ্ঘ সময় গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা বাতিল। জলপৰিবহণ কৰ্মীয়ে জনালে কথা। কুন্তলীত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। দৈনিক শুকাইছে ব্ৰহ্মপুত্ৰৰ পানী। সকলো সময়তে পানীয়ে উপচি থকা নদীখনৰ মৰুভূমি সদৃশ দৃশ্যই আতংকিত কৰিছে নৈপৰীয়াত। কলিয়াবৰৰ দলিবাৰীত বন্যহস্তীৰ উপদ্ৰৱ। হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে এটা পৰিয়ালৰ ঘৰ। হাতীয়ে অনিষ্ট কৰে বন্ধাকবি খেতি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ 2 দিন বাকী। 22 জানুৱাৰীত অসমৰ ঘৰে ঘৰে জ্বলিব চাকি। অযোধ্যাত অব্যাহত প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ বিভিন্ন কাৰ্যসূচী। আজি পুৱা অনু সন্ধ্যা দিৱাস, শেষৰ অধিবাস, ঘৃতা অধিবাস অনুষ্ঠিত হয়। শুকুৰবাৰৰ পৰা ভক্তৰ বাবে বন্ধ থাকিব অস্থায়ী ৰাম মন্দিৰ। সন্ধিয়া 7 বজাৰ পৰা অস্থায়ী ৰাম মন্দিৰত দৰ্শন সম্ভৱ নহ'ব। 23 জানুৱাৰী পুৱাৰে পৰা ভক্তসকলে ভৱিষ্যত ৰাম মন্দিৰত ৰামলালাৰ দৰ্শন কৰিব পাৰিব। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পৰ্বত অংশগ্ৰহণ কৰিব 54খন দেশৰ প্ৰতিনিধিয়ে। 54খন দেশৰ প্ৰতিনিধিৰূপে উপস্থিত থাকিব 100জন ব্যক্তি। উপস্থিত থাকিব আমেৰিকা, ব্ৰিটেইন, অষ্ট্ৰেলিয়াৰ বিশেষ ব্যক্তিসকল। ভগৱান শ্ৰীৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে ৰামলালাৰ মূৰ্তিৰ প্ৰথম ছবিখন পোহৰলৈ আহিছে। ৰামলালাৰ এই মূৰ্তিটো শ্ৰীৰামৰ 5 বছৰীয়া শিশু ৰূপ। 51 ইঞ্চিৰ প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে মহীশূৰৰ ভাস্কৰ্য শিল্পী অৰুণ যোগীৰাজে। ৰামলালাক প্ৰথমে আগবঢ়া হ'ব ভোগৰ বিশেষ থালি। জয়পুৰৰ লক্ষ্য ৰামলালাক আগবঢ়াবলৈ প্ৰস্তুত কৰিছে ভোগৰ থালি। সম্পদ ৰায়ক উপহাৰ হিচাপে আগবঢ়ায় ভোগৰ থালি। 22 জানুৱাৰীৰ বাবে জামছেদপুৰৰ মৃৎশিল্পী পৰিয়ালবোৰ দিনে নিশাই মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। মূল পথত তেওঁলোকৰ দোকানত বিক্ৰী কৰিছে বিভিন্ন ধৰণৰ আৰু আকাৰৰ চাকি। ঘৰে ঘৰে জ্বলাব মন্ত্ৰী। কেৰেলাৰ ৰামায়ণৰ পুতলা নাচ উপভোগ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে কেৰেলাত প্ৰদৰ্শন কৰা হৈছিল পুতলা নাচ। শ্ৰীৰাম জন্মভূমিত মুকলি কৰা হ'ল ডাক টিকট। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শ্ৰীৰাম জন্মভূমি মন্দিৰৰ স্মৃতিচাৰণ ডাক টিকট মুকলি কৰে। মুঠ 6টা ডাক টিকট মুকলি কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। ইয়াৰ ভিতৰত আছে ৰাম মন্দিৰ, ভগৱান গণেশ, হনুমান, জটায়ু, কেৱতৰাজ আৰু মা শাৱাৰীৰ ডাক ষ্টাম্প টিকটত ৰাম মন্দিৰ, মংগল ভৱন, অমংগল হৰি চৌপাই, সূৰ্য সৰ্যু নদী আৰু মন্দিৰ।
মন্দিরের চারিফালে থাকা মূর্তির আকৃতি অঙ্কন করা হয়েছে। এই ডাক টিকট সমূহ পাঁচটা উপাদান অন্তর্ভুক্ত করা হয়েছে। রাম মন্দিরের প্রাণ প্রতিষ্ঠার প্রসাদ হিসাবে আগবা হব 13 লাখ লাড়ু। বেশি ঘিরে তৈয়ার করা লাড়ুর নৈবেদ্য আগবা হব রাম মন্দিরত। প্রাণ প্রতিষ্ঠার নিমন্ত্রিত 8,000 অধিক ভক্ত আর অতিথিক বিলুয়া হব লাড়ুর প্রসাদ। অযোধ্যা সমীপর গড় সেবক পুরমর সতী সাউনি নামের একটা ভবন কার্যত লাড়ুর কারখানালয় পরিণত হয়েছে। ঘরটোতে রাম মন্দিরের প্রসাদের লাড়ু দিনে নিশা তৈয়ার করে থাকা হয়েছে। 8,000 অতিথির উপরেও রাম মন্দিরের কর্মী বি এইচ পি বিজেপি আর এস এসর কর্মী তথা ভক্তর মাজত এই লাড়ু বিতরণ করা হব। 22 জানুয়ারীর অর্ধসূতি ঘোষণা রাজ্য সরকারের। এবেলা বন্ধ থাকিব রাজ্য সকল সরকারি কার্যালয় শিক্ষানুষ্ঠান। বিয়লি 8 বজালৈ বন্ধ থাকিব সকল কার্যালয় আর শিক্ষানুষ্ঠান। সাতসাগর 13 নদীর সিপারেও শুনা গল শ্রীরামধ্বনি। লন্ডনের হাউস অব কমন্সতো রাম রামধ্বনি। সনাতন সংস্থা ইউকের উদ্যোগত হাউস অব কমন্সত উপস্থাপন করা হয়েছে রামর অযোধ্যা নগরের কাহিনী। চন্দা ঝাই সংগীতের জড়িয়ে গীতটি উপস্থাপন করে। শুক্রবারে অযোধ্যায় উপস্থিত হয় মুখ্যমন্ত্রী যোগী আদিত্যনাথ। রামলালার অভিষেকের প্রস্তুতির বুঝ লয় মুখ্যমন্ত্রী। অযোধ্যায় 5 ঘণ্টা কটায় মুখ্যমন্ত্রীগুলো। যোগীয় রামলালার আরতিটিও অংশগ্রহণ করে। পৌর নিগমে নির্মাণ করে থাকা হনুমান গুহা থাকা তম্বু শহর প্রদর্শন করে। সাকেত পেট্রোল পাম্পর সমীপত পৌর নিগমে স্থাপন করা সিটি পরিদর্শন করে মুখ্যমন্ত্রীগুলো। পর্যটন বিভাগে নির্মাণ করে থাকা রেল শহর পরিদর্শন করে যোগীয়ে। প্রধানমন্ত্রী মোদীর ভ্রমণ আর নিরাপত্তা সন্দর্ভত এখন বৈঠকতো মিলিত হল মুখ্যমন্ত্রীগুলো। রাম মন্দিরের প্রাণ প্রতিষ্ঠা করার দিনটিতে মহানগরীর বশিষ্ঠাশ্রম দেওয়ালয় প্রজ্বলন করা হব 1 লাখ বন্তি। ইতিমধ্যে পরিষ্কার করা হয়েছে মন্দিরের চৌপা। সন্ধ্যা ললিতা কান্তার সংগ্রামস্থলীত করা হব গঙ্গা আরতি। মহানগরীর রাম মন্দিরের আর্হির এজন যুবকে সাজিছে এক প্রকল্প। রাহুল পারিখে নির্মাণ করেছে রাম মন্দির নকশার প্রকল্প। 22 জানুয়ারীত বর্ষাপাড়াত প্রদর্শন হব রাম মন্দিরের প্রকল্পটি। মঙ্গলের শ্রী শ্রী রাম জানকী মন্দিরতো ব্যাপক আয়োজন। 1 লাখ চাকিরে সমগ্র মঙ্গলের চহরের উজ্জ্বলাই তুলিব বিশ্ব হিন্দু পরিষদে। অযোধ্যার মাতি আনি মঙ্গলের স্থাপন করা শ্রী শ্রী রাম জানকী মন্দিরত আছে রাম সেতু বন্ধাশীল। শিবসাগরস্থিত রাম জানকী দেবালয় তথা মন্দির আর হনুমান মন্দিরতো ব্যাপক প্রস্তুতি। 22 জানুয়ারীত মন্দিরে উজ্জ্বলাই তোলা হব মন্দির প্রাঙ্গণ। শিবসাগর বরপুখুরী পারতো করা হব মন্দির প্রজ্বলন। ব্যতিক্রম নহয় জ্বলাই কলাইগাঁওর রাম জানকী মন্দির। 22 জানুয়ারীর পরে রামায়ণ রূপায়ণ করা হব জলারোহণ শোভাযাত্রা হোম পাল নাম আদি কার্যসূচী। অংশ লব প্রায় 2,000 ভক্তয়। রাম মন্দির মুকলি খলমাখল ডিগবৈ। ডিগবৈ শ্রী বৈষ্ণৱ মন্দিরত অহা 20, 21 আর 22 জানুয়ারী 3 দিনিয়া বিশাল ধর্মীয় কার্যসূচী। বৈষ্ণৱ মন্দিরের মন্ত্রীর লগতে বজরং দল বিশ্ব হিন্দু পরিষদের উদ্যোগত এই কার্যসূচী। বাক্সার জলাহ লক্ষ্মী মন্দির প্রাঙ্গণত শ্রী লভ ভক্তি বল্লভ তীর্থ গোস্বামী মহারাজের আন্তঃরাষ্ট্রীয় জন্ম শতাব্দী সমারোহ অনুষ্ঠিত করা হয়। অনুষ্ঠানত সভাপতিত্ব করে ভারতীয় জনতা পার্টির প্রাক্তন সভাপতি দীনেশ বসুয়ে। কমলপুর সমষ্টির ঐতিহাসিক গোপেশ্বর দেবালয় স্বচ্ছ তীর্থ উৎসব। বিধায়ক দিব্যন্ত বলিতার উদ্যোগত সমষ্টির মন্দিরে দেবালয়ে প্রদর্শিত হব রামর প্রাণ প্রতিষ্ঠার কার্যসূচী। বিশ্ব দরবারত পুনৰ প্রধানমন্ত্রী মোদীর পরিকল্পনা কদর। ডাভোসত অনুষ্ঠিত 2024 ওয়ার্ল্ড ইকোনমিক ফোরামত ভারতের উদ্যোগত প্রতিষ্ঠা বিশ্ব বর্ণ বৈষম্য রোহিত সমতা আর সম অধিকার ইংরাজীত এলায়েন্স ফর গ্লোবেল গুড জেন্ডার ইকুইটি এন্ড ইকুয়ালিটি শীর্ষক এটি গোট। গুৱাহাটী রেলওয়ে স্টেশনত জব্দ বৃহৎ পরিমাণের নিষিদ্ধ গাঁজা। রাজধানী এক্সপ্রেসের রেল আরক্ষীয় জব্দ করেছে 26,233 কেজি গাঁজা। এপিএসসি পরীক্ষার সুখ্যাতির লাভ করা 3 মেধাবী সম্বর্ধনা জমা হয়। অসম আরক্ষী সেবাত প্রথম স্থান লাভ করা রোহিত চৌধুরী, খণ্ড উন্নয়ন বিষয়া সগুণ মূর আর প্রশাসনিক বিষয়া প্রসেনজিৎ ডেক সম্বর্ধনা। মরকজুল মা আরিফর উদ্যোগত এই সম্বর্ধনা অনুষ্ঠান। মাতৃ দিন হাজিরা করে গড় দিছে পুত্রক। এপিএসসির ফলাফলত উজলিল গুসাইগাঁওর হিমনু তাপুর রাজু বিশ্বাস সহকারী একাউন্ট সেবার পরীক্ষার সুখ্যাতিরে উত্তীর্ণ হয়েছে রাজু। এপিএসসি পরীক্ষার রঙাপাড়া 2 মেধাবী ছাত্রীর সফলতা। প্রশাসনিক সেবার রাজ্যিক ভিত্তির 6 নং স্থান লাভ জ্যোতি কণা মিশ্রর। এপিএসসির চূড়ান্ত পরীক্ষার 51 সংখ্যক স্থানত উজলিল শ্রেয়া ঘোষ। রেস্টুরেন্টের ব্যবহার মাজতে এপিএসসি পরীক্ষার সফলতা। এপিএস হল গহপুরের ডুবিয়ার রিমাঙ্ক বরুয়া। আজিও নিজের ব্যবসায় ব্যস্ত রিমাঙ্ক বরুয়া। এপিএসসির ফলাফলত উজলিল বৈশিষ্ট্য বকুন্দপুরের দিগন্ত বরা। এপিএসসির 39 নম্বর স্থান লাভ দিগন্ত বরার। 3 বারকর পরীক্ষাত বহিছিল যদিও তৃতীয়বারত সফলতা লাভ করেছে দিগন্ত বরায়। জনসমুদ্রত পরিণত ঐতিহাসিক জুনবিল মেলার বাকরি। পাহাড়ের মামা মামীরে ভরি পড়েছে জুনবিল মেলাথলী। ভৈয়ামর সকল জনগোষ্ঠী লোকের সঙ্গে পাহাড়ের মামা মামীর বিনিময় প্রথা।
দ্বিতীয় দিনা মেলা থলীর রাজদরবার রাজদরবার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মধ্য অসমৰ 19 গৰাকী কৈতিবা ৰজাক প্ৰদান কৰিছে ৰাজভাট্টা বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে জুনবিল মেলা থলুৱা খাদ্য সম্ভাৰেৰে ভৰি পৰি জুনবিল মেলা পশ্চিম কাৰ্বি আংলঙৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ প্ৰায় 80খন গাঁৱৰ মামা মামীয়ে মেট পৰা সম্ভাৰ লৈ অংশগ্ৰহণ কৰে জুনবিল মেলা প্ৰথম মৃত্যুবাৰ্ষিকীত কাব্যৰ্ষী নীলমণি ফুকনক স্মৰণ কাব্যৰ্ষীক স্মৰণ কৰিলে ডক্টৰ নগেন শইকীয়া গল্পকাৰ কুল শইকীয়াই বিগত বৰ্ষৰ 19 জানুৱাৰীত ইহলীলা সম্বৰণ কৰিছিল কবিয়ে প্ৰথম মৃত্যুবাৰ্ষিকীত কবি নীলমণি ফুকনক স্মৰণ অতীত মন্থন কৰিলে বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহে সৰিলে নীলমণি ফুকনৰ সৈতে কটোৱা দিনবোৰৰ কথা দুদিনৰ ৰেচন কাৰ্ড বিতৰণ চৰকাৰৰ 15 নম্বৰ দুদিনীয় সমষ্টিৰ 16,947টা পৰিয়ালক ৰেচন কাৰ্ড প্ৰদান কৰা হয় অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা কাৰুচা সাংসদ কুৰি উজা এ পি এছ চি কেলেংকাৰীৰ তদন্তত সুৰুঙা ৰাখিছে এছ আই টিয়ে অভিযুক্তৰ জামিনক লৈ বিৰোধিতাই নকৰে তদন্তকাৰী বিষয়াই নন্দবাবু সিং সুকন্যা দাসৰ জামিনৰ পিছত এইবাৰ জামিন পালে কৰ বিষয়া ৱাহিদা বেগমে লাভজাহানৰ ভুলি লংকাৰ যুৱতী বৰদোৱা বৰভিটিৰ নিকুবুৰ ৰহমান নামৰ যুৱকজনৰ প্ৰতাৰণাৰ সন্মুখীন হৈছে যুৱতীগৰাকী এজাহাৰ দাখিল কৰি ন্যায়ৰ পৰা বঞ্চিত হ'ল যুৱতী হাজোত লোক নিৰ্মাণ বিভাগৰ এক আজব কাণ্ড পূৰ্বে নিৰ্মাণ কৰা পকী পথ দেখুৱাই ধন আত্মসাতৰ অপচেষ্টা ঘটনাৰ বিৰুদ্ধে সৰব স্থানীয় আছো নেতা ৰেচন কাৰ্ডৰ দালালক সকীয়নী মন্ত্ৰী নন্দিতা গাৰ্লুচাৰ ৰেচন কাৰ্ড প্ৰদান কৰাৰ নামত টকা বিচৰা লোকৰ বিৰুদ্ধে অভিযোগ দিবলৈ ৰাজ্যক আহ্বান জনালে মন্ত্ৰী নন্দিতাই ৰঙাপাৰা সমষ্টিৰ 6,212টা পৰিয়ালৰ মাজত ৰেচন কাৰ্ড বিতৰণ কৰিলে মন্ত্ৰী অশোক সিংহালে ৰঙাপাৰা সমষ্টিৰ নগা পথাৰ ৰাজহুৱা প্ৰেক্ষাগৃহ জনসভা 6,212টা পৰিয়ালৰ 26,125গৰাকী নতুন হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ ধেমাজি জিলাৰ মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনিৰ প্ৰ পত্ৰ বিতৰণ আত্মসহায়ক গোটৰ মহিলাসকলক স্বাৱলম্বিতাৰ হোৱাকৈ অসম চৰকাৰে প্ৰদান কৰিছে এই প্ৰ পত্ৰ জিলাখনত বিতৰণ কৰা হ'ব 1,00,000 প্ৰ পত্ৰ তামাৰহাটৰ চোৰাং কাঠভৰ্তি দুখনকৈ গাড়ী জব্দ বন বিভাগে চলাইছিল অভিযান ভাৰত ভূটান সীমান্তৱৰ্তী উল্টাপানী সৰলপাৰাত অভিযান জব্দ বৃহৎ পৰিমাণৰ চোৰাং কাঠ বাক্সা জিলাৰ সদৰ মুছলপুৰৰ নিকটৱৰ্তী বাথুপুৰীত অহা 23 জানুৱাৰীৰ পৰা 12-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বাথু পূজাৰ সোণালী জয়ন্তী প্ৰথম দিনা উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গহপুৰত পোনপ্ৰথমবাৰৰ বাবে শ্বহীদ কনকলতা বৰুৱাৰ সোৱৰণত দিবা নৈশ ফুটবল খেল প্ৰতিযোগিতা 8-দিনীয়াকৈ গহপুৰ হাইস্কুল খেলপথাৰত ফুটবল প্ৰতিযোগিতা খেলখন উদ্বোধন কৰে বিধায়ক উৎপল বৰাই অসম অৰুণাচল সীমান্তৱৰ্তী চিজু চাট 3-দিনীয়াকৈ বিস্তৃত কাৰ্যসূচীৰে আৰম্ভ হৈছে নৱম বাৰ্ষিকী পাকে পাগা হৰ্ণবিল উৎসৱ বহু উলহ মালহেৰে উদযাপন কৰা হৈছে পাকে পাগা হৰ্ণবিল উৎসৱ মৌমাখি পালনেৰে স্বাৱলম্বিতাৰ দিশে অগ্ৰসৰ হৈছে এটি আত্মসহায়ক গোট চাংচাৰী সমীপৱৰ্তী আঁঠুৰীয়া বৈত আকাশা নামৰ এটি কৃষি গোটৰ উদ্যোগত অঞ্চলবাসীয়ে কৰিছে 2,000 বিঘা মাত সৰিয়হৰ খেতি দুধ নৈত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ পিছতে দণ্ডী সলনি কৰিছে বন্যহস্তীয়ে নতুন দণ্ডীৰে হাতীৰ গমনে ভাঙিলে বহু বাসগৃহ হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিবলৈ গৈ আঘাতপ্ৰাপ্ত হ'ল এগৰাকী মহিলা করিমগঞ্জ সরকারের নির্মাণ কার্যত বাধা বাগিচার সহ পরিচালকর দুর্লভচরা চাহ বাগিচাত থাকা 753 নং দুর্লভচরা এল পি স্কুলের শেহতীয়াকৈ শিক্ষা বিভাগে বিদ্যালয়ের পুথিভঁরালের সঙ্গে অতিরিক্ত শ্রেণীকোঠা নির্মাণের ধন আবন্টন দিছে সেই অনুসরি আরম্ভ হয়েছিল নির্মাণ কার্য আনন্দরাম বৰুৱাৰ 135 সংখ্যক মৃত্যুবার্ষিকী উপজা ভূমি উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ ঘাটত পালন কৰা হৈছে আনন্দৰাম বৰুৱা স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত আনন্দৰাম বৰুৱা মধ্য ইংৰাজী বিদ্যালয়ত পণ্ডিত জনাক স্মৰণ কৰা হয় আছুৰ গোলাঘাট জিলা কাৰ্যালয়লৈ কেবিনেট মন্ত্ৰী অতুল বৰা আৰু বিজেপিৰ বিধায়কক আমন্ত্ৰণ জনাই ভোজ ভাত খোৱা কাণ্ডক লৈ এতিয়া সৃষ্টি হোৱা বিতৰ্ক সন্দৰ্ভত প্ৰতিক্ৰিয়া কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াৰ সৰুখন ছাত্ৰ সন্থাৰ গোলাঘাটৰ কাৰ্যালয়ত বিজেপি বিধায়কে ভোজ ভাত খোৱাৰ পিছতে এতিয়া হোৱা ধোৱা লাগিছে সংগঠনটোক গোলাঘাট ছাত্ৰ সন্থাৰ বিৰুদ্ধে কঠোৰ হৈছে কেন্দ্ৰীয় সমিতি কাৰণ দৰ্শোৱাৰ জাননীৰ উত্তৰত অসন্তুষ্ট কেন্দ্ৰীয় সমিতি
বৰপেটাৰ অসম কিশোৰী জাতীয় বিদ্যালয়ৰ ৰূপালী জয়ন্তী সাংস্কৃতিক শোভাযাত্ৰাই মহিলে সত্ৰ নগৰী বৰপেটা মাহিক বৰপেটাৰ সচেতন গণমঞ্চৰ উদ্যোগত স্থাপিত হৈছিল জাতীয় বিদ্যালয়খন। রাম মন্দির মুক্তি পর্বক লো ঠপ ঠপ দেশ বিশ জানুয়ারির শনিবারে চক্র অধিবাস ফলাধিবাস আর সেইদিনা বিয়লি পুষ্পাধিবাস একুশ জানুয়ারি দেওবারে পুয়ার ভাগত মধ্য অধিবাস আর বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হব। প্রাণ প্রতিষ্ঠা অনুষ্ঠানত সাত ধরনের অধিবাস পালন করা হব। এশ একুশগী আচার্য এই রীতি নীতি সমূহ পালন করব। শ্রী গণেশ্বর শাস্ত্রী দ্রাবিড়জিয়ে এই অধিবাস অনুষ্ঠান সমূহের তত্ত্বাবধান করব। আনহাতে এশ একুশগী আচার্য পরিচালনা করে কাশীর লক্ষ্মীকান্ত দীক্ষিতে। বাইশ জানুয়ারির দিনা বিক্রম সম্বাদ দুহাজার আশি অনুসরি পুরুষ উল্কা কুর্মা দ্বাদশী সেইদিনায় অনুষ্ঠিত হব শ্রীরামচন্দ্রর মূর্তির প্রাণ প্রতিষ্ঠা। বৈদিক নীতি অনুসরি বাইশ জানুয়ারির দিনা দুপরিয়া অভিজিৎ মুহূর্তত প্রাণ প্রতিষ্ঠা করা হব। আর ইয়ার দ্রুত সংবাদের বিদায় লো। নমস্কার। ভারতের গৌরব।